এটা অ্যামাউন্ট 10-15k এর ভিতর 10-15,000 টাকাত আপোনালকে মানে ব্যৱহাৰ আৰম্ভ কৰি দিব পাৰিব। আপোনালকে ইমানখিনি ফেসিলিটি দিছে কি আপোনালোকক লৈছো তেওঁলোকৰ গুদামতকে ঘৰত পইচা দি থৈ আহিব পাৰিব আৰু আপোনালকে খালি যোগাযোগ কৰিলে হল। নমস্কাৰ, আজি আপোনালোকে এনেকুৱা এটা ভিডিঅ লৈ আহিছো বহুতে আপোনালোক লাভৱান হ'ব, কাৰণ মোৰো এখন বাইক আছে কিন্তু মই মোৰ বাইকখন চলাওঁতে মাইলেজ একেবাৰে নিদিয়া হৈ আহিছো। আজি এটা নাম শুনি আছিলোঁ, নিটকো। নিটকোটো কি? আহক আমি ভিতৰলৈ সোমাই যাওঁ। নমস্কাৰ, মোৰ নাম মাম্পী দাস হয়। আচ্ছা, তে আপোনালোকৰ যে এই নিটকোটো আছে, এই নিটকোটো আপোনালোকৰ লোকেশ্যনটো আপোনালোকৰ আমাৰ দৰ্শকক কৈ দিওক। আমাৰ ইয়াৰে লোকেশ্যন হয়, আমি অল অভাৰ নৰ্থ ইষ্টত কাম কৰি আছোঁ বৰ্তমান। অল অভাৰ নৰ্থ ইষ্টত কৰি আছে? অল অভাৰ নৰ্থ ইষ্টত কাম কৰি আছোঁ। আৰু আমাৰ লোকেশ্যনটো হ'ল গুৱাহাটী, বেহাৰবাৰীত আছে আমাৰ গোডাউনৰ লোকেশ্যন, বেহাৰবাৰীত হয়। আৰু আমাৰ যিটো অফিচৰ এড্ৰেছ হয়, অফিচৰ এড্ৰেছটো আমাৰ নালাপাৰাত হয়। নালাপাৰা পদ্মাৰ সুজুকি বুলি এটা স্কুটি শ্ব'ৰুম আছে, তাৰ ছেকেণ্ড ফ্ল'ৰত আহিলে আপোনালোকে পাই যাব। আচ্ছা, আৰু আপোনালোকৰ এটা কথা সুধো যে আপোনালোকে এই নিটকো হওক বা ছাৰ্ভটাম হওক, আপোনালোকে অল অভাৰ নৰ্থ ইষ্টতে আপোনালোকে কাম চলাব পাৰে নে ডেলিভাৰ দিব পাৰে? হয় হয় হয়, অল অভাৰ নৰ্থ ইষ্টত আমি ডেলিভাৰি দিওঁ, অল অভাৰ নৰ্থ ইষ্টতে আমি কাম কৰি আছোঁ। আচ্ছা, অসমৰ বাহিৰৰ বিভিন্ন আপোনালোকে ৰাজ্য, অসম, মেঘালয় পৰা ধৰি গোটেইকেইখনতে দিব পাৰিব, ইনক্লুডেড আপোনালোকে। মই শুনিছোঁ যে আপোনালোকে বাংলাদেশ লগতে ভূটানতো আপোনালোকে ছাপ্লাই দিব পাৰে। আমি দুটা কাউণ্ট্ৰিত কাম কৰি আছোঁ, বাংলাদেশ আৰু ভূটান। অসমৰ বাহিৰে আপোনালোকে, অসমৰ বাহিৰৰ কাণ্ট্ৰিটো আপোনালোকে ধুনীয়াকৈ ছাপ্লাই দি থাকিব পাৰে? হয় হয়, পাৰিম পাৰিম। আচ্ছা, তে এতিয়া আপোনালোকক এটা কথা সুধোঁ যে সকলোৱে এতিয়া তেল আপোনালোকৰ বা মোবিল বহুতৰে আছে, হয়, কিন্তু মানুহে যে আপোনালোকক নিটকোক আপোনালোকে ট্ৰাষ্ট কিয় কৰিব, সেই বিষয়ে আমাৰ দৰ্শকক এবাৰ জনাই দিয়কচোন। হয়, কাৰণ চাওক, আমাৰ যিটো নিটকোৰ প্ৰডাক্ট হয়, নিটকোৰ প্ৰডাক্টবিলাক আমাৰ বেছ অইলৰে প্ৰডিউচ কৰা হয়, যিটো মেনুফেকচাৰিং আমাৰ হাৰিয়ানাত আছে। হাৰিয়ানাত আছে আপোনালোকৰ নিজৰ মেনুফেকচাৰিং হয়, হাৰিয়ানাত আছে। আৰু ইয়াৰ যিটো আমাৰ কোৱালিটি হয়, প্ৰিমিয়াম কোৱালিটিত পাই আছে আপুনি, যিখিনি একদম প্ৰিমিয়াম কোৱালিটি হয় ন, প্ৰিমিয়াম কোৱালিটিত পাব আপুনি, একদম স্মুথলি আপোনাৰ গাড়ীখন চলিব, একো প্ৰব্লেম নাপাব, আৰু আপুনি একো কমপ্লেইন নাপাব। এইটো কাৰণ চাওক, মই এটা কিয় আহিছো আপোনালোকৰ নিটকোটাত, সকলো এখন এখন আজিকালি মটৰচাইকেল সকলোৱে আছে, হয় নিশ্চয়, কিন্তু সকলোৱে এটা ভাল মাইলেজ বিচাৰে, সকলোৱে যে তেল ভৰা মোৰ যাতে অলপ তেলটো কমকে খাওক, মাইলেজটো সকলোৱে বিচাৰে, কিন্তু যে সকলোৱে এই বস্তুটো বিচাৰি নাপায়, কনফিউজনত থাকে। সেইকাৰণে মই এই ভিউৱাৰ্ছৰ কাৰণে এটা ভিডিঅ' লৈ আহিছো যাতে মোৰ ভিডিঅ'টো চাই তেওঁলোকে উপকাৰ হওক। কাৰণ এটা কথা সুধো, এই নিটকো যিটো আপোনালোকৰ ব্ৰেণ্ড হয়, এই ব্ৰেণ্ডটো আপোনালোকৰ মেইন হেড অফিচ ক'ত আছে? আমাৰ মেইন হেড অফিচ আছে দিল্লীত। আচ্ছা, আৰু আমি অল অভাৰ নৰ্থ ইষ্টত, আমি গুৱাহাটীৰ পৰা কাম কৰি আছো। আচ্ছা, গুৱাহাটীৰ পৰা আপোনালোকে অল অভাৰ নৰ্থ ইষ্টত কাম কৰিছে, লগতে মেনুফেকচাৰ ইউনিটটো হাৰিয়ানাত আছে আৰু হেড অফিচটো আপোনালোকৰ দিল্লীত আছে। আচ্ছা, তে আপোনালোকৰ পৰা গোটেইখিনি জানি ভাল লাগিল। লগতে আৰু এটা কথা সুধো, আৰু এটা আপোনালোকে যিটো ছাৰ্ভটম, এইটো কি ছাৰ্ভটম? আমাৰ মিডিয়াম কোৱালিটিত আহিব, যিহেতু আমাৰ নিটকোটো প্ৰিমিয়াম কোৱালিটিত হয়, তো কিছুমান মানে পাৰ্টিৰ ডিমাণ্ড থাকে, কাষ্টমাৰৰ ডিমাণ্ড থাকে যে আমাক অলপ মিডিয়াম কোৱালিটিত লাগে, মিডিয়াম কোৱালিটিটো আপুনি পাই যাব, এইটো সৰ্বোত্তম নামৰ ব্ৰেণ্ড হয়। আচ্ছা, এই নিটকোৰ তলত আপোনালোকে সৰ্বোত্তম এইটো ব্ৰেণ্ড পাই যাব ন? আচ্ছা, গোটেইখিনি যিহেতু জানিলোঁ, আৰু লগতে এটা কথা সুধো, আপোনালোকে কেনেধৰণে আপোনালোকৰ ডেলিভাৰী দিয়ে? এটা কাৰ্টুনৰ ডেলিভাৰী নিদিওঁ, ছুপাৰ হোলচেলাৰ হয় আমি। হোলচেলাৰ, ছুপাৰ হোলচেলাৰ, ছুপাৰ হোলচেলাৰ, ছুপাৰ হোলচেলাৰ, তেওঁলোক ভাবি চাওক, হোলচেলাৰ নহয়, ছুপাৰ হোলচেলাৰ। আচ্ছা কওক, আৰু আমাৰ ইয়াতে আপুনি মিনিমাম অৰ্ডাৰ কৰিবলৈ হ'লে 4-5টা কাৰ্টুন অৰ্ডাৰ কৰিব লাগিব। 4-5টা কাৰ্টুন আপোনালোকে মিনিমাম এটা অৰ্ডাৰ কৰিব লাগিব। আচ্ছা, তাৰপিছত আমি ডেলিভাৰী কৰিব পাৰিম, আৰু আমাৰ পেমেণ্টটো ফুলি এডভান্সত হয়, পেমেণ্ট অহাৰ পিছত আমাৰ মালখিনি ডিছপেচ হৈ যায়। আপোনালোকক এটাই কথা কওঁ, আপোনালোকে অসমৰ বিভিন্ন প্ৰান্ততে নাথাকক কিয়, এই নিটকোৰ লগত যদি আপুনি যোগাযোগ কৰে, এটা ধুনীয়া তেল আপোনালোকে, আপোনালোকৰ যদি গেৰেজো আছে, আপোনালোকে গ্ৰাহকক একদম ধুনীয়া এটা তেল আপোনালোকে দিব পাৰিব, আৰু সেইজন গ্ৰাহক আপোনাৰ ওচৰত পুনৰ ঘূৰি আহিব। কাৰণ নিটকো এটা এনেকুৱা ব্ৰেণ্ড যিটো ব্ৰেণ্ডে অসমৰ লগতে
ভারতবর্ষৰ বিভিন্ন প্ৰান্তত উজ্বলি উঠিব পাৰিছে, কাৰণ তেওঁলোকৰ তেলবোৰৰ পিছত বহুতেই মাইলেজ পায় আৰু লগতে গাড়ীখনো বহুতে ভাল হৈ থাকে, হয়, কাৰণ মাইলেজৰ লগতে গাড়ীখনো ভাল হোৱাটো সকলোৱে বিচাৰে নিশ্চয়, হয়। তে এতিয়া গোটেই কথাখিনি সুধিলোঁ, আৰু এটা কথা সুধোঁ, আপোনালোকৰ এই ডেলিভাৰী ছিষ্টেমটো মিনিমামটো কলেই, আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা, বেলেগৰ পৰা, অসমৰ বাহিৰৰ পৰা যদি আপোনালোকক অৰ্ডাৰ কৰে, কেনেদৰে অৰ্ডাৰ কৰিব লাগিব বা কি কৰিব লাগিব সেইটো কৈ দিব। ডেলিভাৰী ছিষ্টেমটো হয় যে আমাক কণ্টেক্ট কৰিব লাগিব, আৰু আমাৰ ইউটিউব চেনেল আছে নিটকো পেট্ৰলিপ্স গুৱাহাটী বুলি চাৰ্চ কৰিলে আপুনি তাত পাই যাব, গোটেইখিনি আমাৰ অফিচিয়েল ভিডিঅ' পাই যাব, আমাৰ গুগলৰ লিংক আছে www.nitkopetrolipsguwahati বুলি আছে, আপোনালোকে আছে, হয়, আৰু ডেসক্রিপশনত এটো থাকিব নিশ্চয় থাকিব, আৰু আমাৰ যিখিনি স্ক্রিনতো নাম্বাৰ থাকিব, স্ক্রিনৰ নাম্বাৰ, আপোনাৰ নাম্বাৰ থাকিব, আমি অল যিখিনি সোশ্যাল মিডিয়া আছে গোটেইখিনি সোশ্যাল মিডিয়াত আমি এভেইলেবল আছো, আপোনালোক মানে ইউটিউব ফেসবুকৰ পৰা ধৰি ইনষ্টাগ্ৰামৰ পৰা ধৰি গোটেইখিনি একদম এক্টিভ আছে, হয় এক্টিভ আছো, আপোনালোকে তাৰ পৰা আমাৰ নম্বৰটো পাব, কন্টেক্ট নম্বৰটো পাব, আপোনালোকে যদি আহিব নোৱাৰে দেন আমাৰ কন্টেক্ট নম্বৰত আপোনালোকে কন্টেক্ট কৰিলে আমাক যদি অৰ্ডাৰ দিয়ে আমি তেনেকৈ অৰ্ডাৰটো আমি প্লেচ কৰি দিওঁ, প্লেচ কৰি দিওঁ, হয়, আৰু যদি কোনোবাই ভাবে আহি লৈ যাম তেনেকৈ লৈ যাব পাৰিব, হয় হয়, আপোনালোকে কোনো চিন্তা কৰিব নালাগে, আপোনালোকৰ যদি সময় আছে আহক তেওঁলোকৰ নিটকোত ভিজিট কৰক, আৰু এড্ৰেছ যিহেতু আছেই তেওঁলোকৰ ভিজিট কৰি নিজেই আপোনালোকে লৈ যাওক, আৰু যদি আপোনাৰ সময় নাই তেনেহ'লে আপোনালোকে ডাইৰেক্ট অৰ্ডাৰ কৰিব পাৰিব, কাৰণ এটাই কথা কৈ থওঁ, মই নিজেও আহিছোঁ, তেওঁলোকৰ বহুতো চাৰ্টিফিকেটৰ পৰা আৰম্ভ কৰি গোটেইখিনি আছে, বহুতে ট্ৰাষ্টেবল কোম্পানী হয়, ট্ৰাষ্টেবল এটা ব্ৰেণ্ড হয় নিটকো, আৰু মেম এতিয়া এটা কথা সোধোঁ আপোনাক, যে আপোনালোকৰ নিটকোটো বহুতে ট্ৰাষ্টেবল বুলি মই শুনি আছোঁ, তাৰ কিছুমান প্ৰমাণ আমি দৰ্শকক দেখাব বিচাৰোঁ, ভিউৱাৰ্ছক দেখাব বিচাৰোঁ, অলপ দেখাই দিব পাৰিবনে, আপোনালোকে আমাৰ চাৰ্টিফিকেটবোৰ চাব পাৰিব, ঠিক আছে, বলক তেনেহ'লে, ঠিক আছে, এতিয়া মই আপোনালোকক দেখাম, মেম এই আপোনালোকে মেপখন যে লগাই থৈছে, মেপখনৰ আঁৰত কি আছে অলপ আমাৰ কৈ দিয়কচোন ধুনীয়াকে, ইয়াতে আমি আমাৰ মেপখন লগাইছোঁ যে ইয়াতে আমি অল অভাৰ নৰ্থ ইষ্টত কাম কৰি আছোঁ, আৰু ইয়াতে ভূটান আৰু বাংলাদেশতো আমি কাম কৰি আছোঁ লগতে, আচ্ছা, আপোনালোকে নৰ্থ ইষ্টৰ এই গোটেইকেইখন আপোনাৰ ষ্টেটত লগতে আপোনালোকে ইনক্লুডেড আপোনালোকে ভূটান আৰু বাংলাদেশতো আপোনালোকৰ মাল ছাপ্লাই যায়, হয়, বহুতে ট্ৰাষ্টেবল হয়, হয়নে, আৰু লগতে আৰু এটা বস্তু দেখাইছোঁ, আপোনালোকে গুগলতো নিটকো পেট্ৰলিপ্স বুলি এইটো আপোনালোকে গুগলত চাৰ্চ কৰিলে পাই যাব, আৰু লগতে আৰু ওপৰত আপোনালোকক দেখাইছোঁ এইটো আছে আমাৰ ইনকামৰ সার্টিফিকেট পাই যাব, নিটকো পেট্ৰলিপ্স আৰু আৰু লগতে তেওঁলোকৰ জিএছটি নাম্বাৰ আছে, আৰু জিএছটি চাৰ্টিফিকেটো আছে নেকি আপোনালোকৰ, হয় হয়, গুটে এখন আপোনাৰ ওচৰৰ পৰা দেখাই দিবলৈ যত্ন কৰিম, এইটো জিএছটি চাৰ্টিফিকেটো আছে না আপোনালোকৰ, হয় আচ্ছা, লগতে আৰু এখন ৰেজিষ্ট্ৰেচন হয় নেকি, বিশ্বাস কৰিবলৈ অলপ টান পায় যে আমি অনলাইনত যদি পইচাটো দিওঁ যদি মাৰ খাই যায় আমাৰ পইচাটো, সেইটো কাৰণত কি হয় আমাৰ নিজৰে নিটকোৰ আমাৰ একাউণ্ট দিয়া হয় কাৰেণ্ট একাউণ্ট, আমি ছেভিংছত ছেভিংছ একাউণ্ট নিদিওঁ, আচ্ছা, আপোনালোকৰ কাৰেণ্ট একাউণ্ট থাকে, হয়, কাৰেণ্ট একাউণ্ট হয় নিটকোৰ, তো আপুনি এইটো স্কেন কৰিলে, আচ্ছা, ইয়াত স্কেন কৰিলে আপোনাৰ গোটেইখিনি আহি যাব, গোটেইখিনি আহি যাব, আপুনি ইয়াতে পেমেন্টটো কৰাব পাৰিব, আচ্ছা, আপোনালোকৰ মানে বহুতে কোনোবাই পেমেণ্ট কৰি দিলে ছেভিংছ একাউণ্টত, এইটো আপোনাৰ ৰিক্সি হৈ যায়, ৰিক্সি হৈ যায়, কিন্তু আপোনালোকৰ এইটো বহুতে ট্ৰাষ্টেবল হয় কাৰণে আপোনালোকে এইটো ব্যৱস্থাটো আপোনালোকে ধুনীয়াকৈ ৰাখিছে, নিটকো পেট্ৰলিপ্সৰে একাউণ্ট হয় এইটো, আচ্ছা, এটা কথা সুধিম লাষ্ট, আপোনালোকৰ গুদাম আছে কত আছে সেইটো আমাৰ বিষয়ে কৈ দিয়ক, গুদামটো ওচৰতে নেকি আপোনালোকৰ, হয়, আমাৰ গুদামটো বেহাৰবাৰীত হয়, আচ্ছা, যিহেতু আমাৰ অফিচটো নালাপাৰা, তো বেহাৰবাৰী আমাৰ ওচৰতে হয়, বেহাৰবাৰীত আমাৰ গুদামটো আছে, আচ্ছা, নেক্সট আপোনালোকক মই গুদামটো দেখাই দিম, ঠিক আছে, এতিয়া বলক আমি গুদামটো ধুনীয়াকৈ এবাৰ চাই লওঁ, হয় হয় হয়, ঠিক আছে, বলক তেনেহ'লে তাত এবাৰ চাই আহোঁ, এতিয়া আপোনালোকক লৈ আহিছোঁ তেওঁলোকৰ গুদামত, কাৰণ তেওঁলোকৰ গুদামত বহুতেই ষ্টক আছে, আৰু আপোনালোকক দেখাম কিমান তেওঁলোকৰ ষ্টক আছে, লগতে কি কি ভেৰিয়েণ্টৰ তেওঁলোকৰ তাত অইল আছে, গ্ৰীজ আছে, সকলো এ টু জেড আপোনালোকক দেখাম, বলক এতিয়া আমি গুদামৰ ভিতৰলৈ এণ্ট্ৰি কৰোঁ, তে আহক এতিয়া আপোনালোকে গুদামৰ ভিতৰত আপোনালোকে ধুনীয়াকৈ এণ্ট্ৰি কৰিম, মেম নমস্কাৰ, নমস্কাৰ, তে আপোনালোকৰ যি গুদাম আছে গুদামৰ বিষয়ে আপোনালোকক ধুনীয়াকৈ একদম দেখাই দিয়ক যে কেনেকুৱা কি কি আছে আপোনালোকৰ ফেচিলিটিসমূহ আছে, কি কি আপোনালোকৰ ষ্টক আছে গোটেইখিনি আপোনালোকক ধুনীয়াকৈ দেখাই দিয়ক, নিশ্চয়, ইয়াতে আমাৰ গোটেই যিমান ষ্টক থাকে, আচ্ছা, সেইখিনি বলক এফালে অলপ চাই লওঁ নহ'লে, হয়, ইয়াতে কি হয় ষ্টক ৰাখোঁ আমি, আচ্ছা, আপোনালোকে দেখিব পাৰিছে ষ্টকৰ কোনো কমি নাপায়, আপোনালোকে একদম বহুতেই ষ্টক আছে তেওঁলোকৰ এই যিহেতু মই গুদামত ভিজিট কৰিছো, তো মেম আপোনালোকে কোনটো কেনেকুৱা কি ৰেঞ্জৰ অলপ আমাৰ দৰ্শক ধুনীয়াকৈ কৈ দিয়কচোন, আপোনাৰ ইয়াতে পাব এক লিটাৰৰ খিনি পাব, এক
খুলি দেখাব ইনক্লুডেড আপনার এই টিশার্টের আপনার গোটেই ধুনিয়াকে পাই যাব আর আপনার ইয়ার উপর যেটু আছে সেই অল্প দেখাই দিয়ে ধুনিয়াকে আচ্ছা এফালে এই কিহর আছে এই আছে আমার 40 হয় এটা 2040 হয় যে বাইকের কারণে এই পাবো আপনি ইয়া আচ্ছা এটা 2.5 লিটার হয় না এইটো আপোনা 1 লিটারৰ হ'ব এটো 1 লিটাৰ হয় আচ্ছা এটো 1 লিটাৰ আচ্ছা এটো 20 পিস থাকে 20 পিস থাকিব আচ্ছা যেটো 1 লিটাৰ হয় আপোনালোকৰ হেতু আপোনালোকৰ 20 পিস থাকিব আর 2.5 লিটার যেটো আছে হেতু আপোনাৰ 6 পিস থাকে এটা এটা পেটিত আর লগতে আপোনালোকৰ ষ্টকৰ ভৰপূৰ দেখিছো আৰু এফালে অলপ আহকছন দিনাকে দেখাইদো এটো আপোনালোকৰ কি হয় আপোনালোকৰ ব্ৰেণ্ড নেকি এটো হয় হয় এটো আমাৰ নিজৰে ব্ৰেণ্ড আছে সৰ্বোত্তম নামৰ এটো আমাৰ তেওঁলোকৰ আছে লগতে তেওঁলোকৰ আৰু এটা ব্ৰেণ্ড এটা লঞ্চ কৰিছে হেইটো হৈছে সৰ্বোত্তম এটো বিষয় আমাৰ দৰ্শক এবাৰ কৈ দিওকছন দিনাকে এটো ডিমান্ড আহে যে অলপ মিডিয়াম কোৱালিটিত বা মিডিয়াম ৰেঞ্জত হয় লাগে দেন আমাৰ এটো এভেলেবল আছে গ্ৰিছৰ হয় এটো হোৱাইট আপোনাৰ গোল্ডেন গ্রিস হোয়াইট গ্রিস আপোনাৰ যিখিনি যেনেকুৱা আপোনাৰ ৰিকোয়ারমেন্ট থাকে তেনেকুৱা আমি তেনেকুৱা ৰিকোয়ারমেন্ট আপোনালোকে ভিউৱাৰছক বা আপোনালোকে কাস্টমাৰক আপোনালোকে প্ৰভাইড কৰিব পাৰে প্ৰভাইড কৰি দিওঁ আচ্ছা এটো আপোনালোকৰ 18 কেজিৰ হয় নেকি 18 কেজিৰ হয় এটো গ্রিস আচ্ছা আপোনাৰ যদি বেৰেল লাগে বেৰেলো আমাৰ তাত পাই যাব বেৰেলো পাই যাব বেৰেলো পাই যাব তে আপোনালোকে কোনো চিন্তা কৰিব নালাগে ধুনিয়াকে পাই যাব গোটেইখিনি তে আপোনালোকে নিটকো আছে লগতে আপোনালোকৰ তেওঁলোকৰ নিজা ব্ৰেণ্ড আছে সৰ্বোত্তম এটো আপোনালোকে অলপ মিডিয়াম ৰেঞ্জত আহে আপোনালোকে এটো তেওঁলোকৰ পৰা প্ৰভাইড কৰিব তেওঁলোকে তে আহক অলপ এইফালে আহক অলপ ধুনিয়াকে দেখাই দিম কারণ আপনার ইয়াত বহুতে স্টক স্টকে স্টক দেখুন এটা আপনি নিটকোর গ্রিস পাবো আপনি 500 গ্রামর হয় এটু গ্রিস এটু পাই যাব আপনাক দেখাবলে যত্ন কৰিছো যে তেওঁলোকৰ কিমান স্টক থাকে তেওঁলোকৰ অফিচত গলো অফিচত গুটেখিনি দেখালো আৰু এতিয়া গুদামত দেখাছো যে কেনেকুৱা কি আপোনালোকৰ তেওঁ স্টক আছে অলপ উছলে হেলে যত্ন কৰিম এইপিনে পাবো আপোনা আমাৰ কুলেন পাবো আচ্ছা এফালে আছে কুলেনো আছে ন আপোনালোকৰ কুলেনটো পাবো কুলেনটো আপোনালোকৰ আপুনি নিটকোর কুলেন পাই যাব নিটকো আপোনালোকৰ কুলেনো পায় একদম ব্ৰেণ্ডেড প্ৰিমিয়াম বস্তু নিটকো হয় 20 পিসৰ পাই যাব আচ্ছা এটো 20 পিসৰ হয় ন হয় আচ্ছা এইটো পাই যাব আপুনি 3 লিটারত হয় আচ্ছা এটো 3 লিটার হয় না হয় 3 লিটার পাই যাব এটো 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 কি হয় আপনার এটো কুলেন্ট হয় এটো কুলেন্ট হয় 1:3 রেশিওর কুলেন্ট হয় আচ্ছা এটো আপোনালোকে ধুনিয়াকে পাই যাব তে আপোনালোকে স্টক বহুতে দেখিছো আৰু এটা কথা আপোনালোকক খদু যে আপোনাক কোনোবাই যদি নিজে কিবা এটা ব্যৱসায় কৰিবলৈ আগুৱাই আহিব পাৰে বিচাৰে তেনেহলে আপোনালোকৰ লগত যোগাযোগ কৰিলে আপোনালোকে সহায় কৰিব পাৰিবনে তেওঁলোকক হয় নিশ্চয় আপুনি বিজনেছ কৰিবলৈ গলে কিছুমান বহুত প্ৰবলেম হয় বিজনেছৰ কাৰণে যে আমাৰ পইচাৰ প্ৰবলেম হয় ইমান পইচা নাই আমাৰ তাত ইনভেষ্টমেন্ট কৰিব লাগে বহুত দিগদাৰ আমাৰ ইয়াতে তেনেকুৱা নহয় আপোনালোকে মিনিমাম এটা এমাউণ্ট 10-15K ভিতৰত 10 পৰা 15000 টকাত আপোনালোকে মানে ব্যৱসায় এটা আৰম্ভ কৰি দিব পাৰিব আপোনালোকে ইমানখিনি ফেসিলিটি দিছে নিকো ফৰৰ পৰা আপোনাৰ যদি ডিলাৰশ্বিপ ল'ব বিচাৰে ডিলাৰশ্বিপ ল'ব পাৰিব কৰি দিও হয় আচ্ছা আর অসমৰ সবতে আপোনালোকে ডিলাৰশ্বিপ দি আছে না হয় হয় আচ্ছা অল ওভার নর্থ ইষ্টত আপুনি অল ওভার নর্থ ইষ্টত দি আছে ডিলাৰশ্বিপ অল ওভার নর্থ ইষ্টত আৰু আমি ভুটান আৰু বাংলাদেশত এক্সপোর্ট কৰি আছো আচ্ছা তে আপোনালোকে এটাই কথা কওঁ যদি আপোনালোকে ব্যৱসায় কৰিব বিচাৰি আছে যে আপোনালোকে ব্যৱসায় কৰিব বিচাৰি পৰা তেওঁক তেতিয়াও আপোনালোকে এই নিটকৰ লগত যোগাযোগ কৰিলে তেওঁলোকে ধুনীয়াকৈ আপোনালোকক সঠিক ৰাস্তা এটা দেখুৱাই দিব যিটো ৰাস্তাদি আপোনালোকে কম টকাত 10-15,000 টকাত তেওঁ আপোনালোকে নিজৰ এটা ব্যৱসায় গঢ়ি তুলিব পাৰিব আৰু মেম লগতে এইবিলাকো বহুতে দেখিছো এইবিলাকো অলপ কৈ দিওঁ পাই যাব এটো হোৱাইট গ্ৰিছ হয় এটো হোৱাইট গ্ৰিছ হয় ন হয় 18 কেজি হয় এটো এটো 18 কেজি হয় না হোৱাইট গ্ৰিছ নিটকো নিটকৰ আচ্ছা এটো হোৱাইট গ্ৰিছ হয় এইবিলাক বেৰেল যেটো মই এই বেৰেলৰ বিষয়ে অলপ ধুনীয়াকৈ কৈ দিওঁচোন এটো বেৰেল হয় 170 কেজির ব্যারেল হয় 170 কেজি হয় না এটা ব্যারেল তো আচ্ছা 170 কেজি হয় আর এটু কি হয় এইটো নিটকৰ হয় 170 কেজি আচ্ছা আৰু এইকেইটা কি হয় হাইড্রোলিকৰ হয় হাইড্রোলিকৰ হাইড্রোলিকৰ ব্যারেল পাই যাব আপুনি আচ্ছা এটো কিমান থাকে এইটো আপোনাৰ 170 বিভিন্ন প্রান্ততে যে মবিল আছে অয়েল আছে গোটেখিনি প্রভাইড করে মেম এটা আপনার গাড়ি লুড হয়েছে কাস্টমার
আপোনালোকে গৈ আছে নেকি? হয় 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 নিশ্চয়। এতিয়া আমাৰ যিখিনি মাল কাস্টমাৰে ডিমান্ড কৰিছে সেইখিনি আমি ইয়াতে লোড কৰিম। লোড কৰি এতিয়া আমি মানে কাস্টমাৰ আচ্ছা আপোনালোকে নিজে প্ৰভাইড কৰিব এতিয়া ট্রান্সপোর্ট যিখিনি মানে ট্রান্সপোর্ট যদি লগাই দিব কয় আমি ট্রান্সপোর্টটো লগাই দিও। যদি বাসত দিব কয় তেন আমি বাসতো লগাই আচ্ছা আপনাদের ধুনিয়াকে দেখিব পারিছে যে এয়া দেখিছে কেনেকুৱা লুট হয়ে আছে আর বিভিন্ন প্রান্ততে তেওঁলোকে এনেদরে গুদামৰ পৰা লুট করে তেওঁলোকক ট্রান্সপোর্ট করে আর লগতে আপনাদের যেও পায় নক অসমৰ বিভিন্ন প্রান্ত পায় নক কিয় আপনাদের এনেকে যোগাযোগ করলে আপনাদেরকো এনেকে ঘরত পয়সা দি থাকবে পাৰিব আর আপনাদের খালি যোগাযোগ করলে হল মিনিমাম আপনাদের কি পেটিবা আপনাদের ডেলিভার করে এনেকে আপনাদের মিনিমাম চারির পর পাঁচ কার্টন হলে আমি ডেলিভারি করো। আচ্ছা চারির পর পাঁচ যদি কার্টন হয় আপনাদের আপনাদের হোম ডেলিভারি আপনাদের করবেন পারে আর যদি এক দুই কার্টন তেতিয়া আপনাদের অফিস আহিব লাগে হয় কারণে কারণ আমি ডেলিভারি নেদু হেতু আপনার অন কাস্টমারে আহি আমার পর প্রোভাইড। আচ্ছা তে আপনাদের এটাই কথা কইছো যে আপনাদের দেখিও পারিছে যে একদম ধুনিয়াকে একদম গাড়ি লুড হয়ে আছে আর তেওঁলোকে গাড়িত উঠাই আছে মাল সমূহ আর এতিয়া আপনাদের কম যে কেনেকে আপনাদের গোটেখিনি প্রসেস করবো ম্যাম এই কথা কোক যে যেহেতু গোটেখিনি দেখালো এটা আমি ভিডিও বনায় থাকা অবস্থাতে আপনাদের লুড হয়ে আছে ধুনিয়াকে একদম কাস্টমার প্রোভাইড করব গে আছে আপনাদের আমার ভিউয়ার্সে যদি আপনার কল করে আমার ভিডিও চাই যেটা কল করব যে আমার ইমান পেটি আমার মাল লাগে আমার ইমান কার্টন বাল্টিং এনেকা লাগে অয়েল লাগে গ্রিজ লাগে গোটেখিনি আপনাদের যেটা কাস্টমার ডিমান্ড করব তেতিয়া আপনাদের এনেদরে প্রোভাইড করব পারিবনে? হয় হয় নিশ্চয় পারিম জাস্ট কি আমাক পেমেন্ট টু করাই দিলে আমি লগে লগে এনেকৈ মাল টু ডিসপ্যাচ করাই দি। হয় আপনাদের ফোন করব স্ক্রিনত যে নাম্বার উলাই আছে এই স্ক্রিনত উলাই থাকা নাম্বার আপনাদের তেওঁলোকৰ লগত ফোন করে যোগাযোগ করব আপনাদের কিমান কি লাগে এইটো যে ধুনিয়াকে কথা পাতি লব কথা পাতি লওয়ার পিছতে তেওঁলোকে বহুতে আপনাদের মোৰ নিজৰ ফালৰ পৰা কওঁ বহুতে ট্রাস্টেবল কোম্পানি হয় লগতে আপনাদের গোটে সার্টিফিকেটখিনি দেখাছো জিএসটিএন নাম্বারের পৰা আৰম্ভ কৰি ৰেজিষ্ট্ৰেচনৰ পৰা আৰম্ভ কৰি গোটেখিনি প্ৰচেছ তেওঁলোকৰ জেনুইন হয় সেইকাৰণে আপোনালোকক এই ভিডিওটো মই বনাই আপোনালোকক প্ৰভাইড কৰিছো যে আপোনালোকৰ সুবিধা হওক আৰু সকলোৱে জানক যে এটা ব্ৰেণ্ড কোম্পানী নিটকো কেনেদৰে কাম কৰি আছে আৰু সেইবাবে আমি আপোনালোকক যি তেওঁলোকৰ গুদাম আছে গুদামত আহিও তেওঁলোকক দেখাবলৈ যত্ন কৰিছো যে কেনেকৈ তেওঁলোকৰ মাল লোড কৰে লগতে তেওঁলোকৰ কিমানখিনি বস্তু তেওঁলোকৰ ষ্টক ৰাখিছে। তে মেম লাষ্ট এটাই কথা কওঁ যদি আপোনালোকৰ মোৰ ভিডিও চাই কাষ্টমাৰে ফোন কৰে তে ধুনীয়াকৈ আপোনালোকে কথা পাতি ল'ব আৰু ধুনীয়াকৈ আপোনালোকে ডিলখিনি ধুনীয়াকৈ কৰি ল'ব আৰু ধুনীয়াকৈ আপোনালোকক তেওঁলোকক ডেলিভাৰটো কৰি দিব ঠিক আছে নিশ্চয় নিশ্চয়। তে আজিলৈ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ তে ভিডিঅ' মেম নমস্কাৰ।